আমাৰ ফুকুৰিয়া লাইফ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। চ' আজি আমি আহিছোঁ এজন মহান ব্যক্তিৰ ঘৰলৈ, যোনজনে আমাৰ অসমৰ মানে সবতচে ফকটীয়া মানে ভাল দেই, ভাল ৰিজাল্ট কৰি পিনে আমাৰ অসমৰ নাম উজ্জ্বল কৰিছে এজন। এইখন ঘৰটো দেখাই দিয়া, আৰু এইপিনে চাগে মানুহ দেখি আপোনালোকে গম পাইছে যে কমটি মানে ফকটীয়া ৰিজাল্ট কৰিছে বুলি, মানে ভাল দেই। এইপিনে আহক, আমি আপোনালোক আমাৰ লগতে গৈ থাকোঁ, আহকচোন চাওঁগৈ। এয়াই হৈছিলে আমাৰ মহান ব্যক্তিজনৰ ঘৰ, এয়া মানে অনুভৱ মানে কি, মানে মই বহুত আপোনাৰ কষ্ট কৰি পঢ়িছিলো, আৰু মই আপোনাৰ আমাৰ দিনটোত মানে মই আপোনাৰ 28 ঘণ্টা 30 ঘণ্টা পঢ়ি দিওঁ। এই ফিটটো বেছিকে মাৰি দিলো নি, টোপনি ধৰিলে মানে কি হয়, টোপনি ধৰিলে মই বহুত মানে ভাল কাম এটা কৰোঁ, মানে কি আমাৰ দেউতা মানে কি হয় চাদা খাই তো, হ্যাঁ টোপনি ধৰিলে মানে কি হয় এনেকে তালি বজাই একদম, মই কম তালিটো শুনো, মই এখন কাণত পৰে মই লগালগ এটা চকু মেলে টোপনি ধৰিলে, আৰু যেতিয়া চাদা একদম চাদা মলে মলি যোনটো তাৰ পৰা গোন্ধ ওলায় সেইটো মোৰ নাকত ধৰি যায় মূৰত উঠি যায়, আৰু যেতিয়াই মোৰ নাকৰ পৰা মূৰত উঠি যায় মই লগালগ সাৰ পাই যাওঁ, মোক মনত আহে যে বেটা উঠি যা, তই অসমৰ নাম কৰিব লাগিব, ৰিজাল্ট ভাল কৰিব লাগিব, আৰু সেইদিনাখনৰ পৰাই মানে তেতিয়াৰ পৰাই মই আকৌ ভাবিলো মই আগবাঢ়িব লাগিব, আগবাঢ়িব লাগিব, আগবাঢ়িব লাগিব, আৰু তেনেকেই মই আজি ফকটীয়া মানে বহুত ভাল ৰিজাল্ট কৰি মই হেৰি কৰিলো। আপুনি এনেই মানে আগলৈ কি কৰিম বুলি ভাবিছে? আগলৈ মানে মই একো ভবা নাই, পিছত মোৰ ল'ৰা ছোৱালীকেইটাও যদি টোপনি যায় ময়ো চাদা এনেকৈ মৰিম, আৰু তাহাঁতকে টোপনি মানে মই সকলোৱে কৈছোঁ মানে কিবা হ'লে এনেকৈ কৰিব আৰু সকলোৱে মানে আগবাঢ়িব তেতিয়া। তো আপোনালোকক মানে চবৰ আৰু অলপ মানুহক সুধি মানে কেনেকুৱা লাগিছে ইয়াৰ অনুভৱ, এক্সামৰ অনুভৱটো, তেতিয়ালৈকে মানে চমু বিৰতি লৈছোঁ। বিৰতিৰ পাছতে সকলোকে আমাৰ ফকৰিয়া লাইফ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। তো মানে আমি এতিয়া সকলোৰে অনুভৱটো সুধিবলৈ বিচাৰিছোঁ, তো দাদা এনেই আপোনাক কেনেকুৱা লাগিছে অনুভৱ? নমস্কাৰ, ভাল লাগিছে, আৰু ফকৰিয়া লাইফ চেনেলৰ সকলো ভিউৱাৰ্ছকে মানে ধন্যবাদ, আৰু মোৰ ভাইটি হয় সদায় চাইকেল লৈ যোৱা দেখোঁ পেণ্ডেল মাৰি, কিন্তু ভৰিত তাৰ চেণ্ডেলেই নাথাকে। এইটো বহুত কষ্ট কৰি পৰিছে, ইয়াক মই প্ৰায় মানে চিগাৰেটৰ পোহৰত পঢ়া দেখিছোঁ, ধূপকাঠি পোহৰত পঢ়া দেখিছোঁ, আৰু ইয়াৰ এটা ভাল নিয়ম মানে ইয়াৰ টোপনি ধৰিলে কি হয় বাপেককে চাদা মলিব লগাই দিয়ে, চাদা মলে যেতিয়া মানে থাও থাও মাৰেতো ধোঁৱাটো কি সাঁচি খাই ই হাপাই যায়। যিটো চাদা মলে মানে যিটো ধোঁৱা ওলায় গোটেই গাঁৱত মানে লোৱা হাঁহ পাই যায়, সেইটোও ভাল কৰিছে, ইয়াৰ নিজৰ লগতে গোটেই গাঁৱৰ ল'ৰাবোৰ পঢ়িবলৈ হাঁহ পাই যায়, আৰু মানে কোনটো চলাম গোটেই একদম ৰাস্তা ছোৱালী মোকে চাব লাগিব, এনেকুৱা চাউণ্ড মানে একদম মানে বহুত সুখী আজি, ইমান পাছ কৰিলোঁ, ইমান ধুনীয়া ৰিজাল্ট, মই অকল পাছ কৰিলোঁ এটা কাৰণে চাকৰি পাবলৈ নহয়, এখন KTM ডিউক চাপ্ৰি বাইক মানে সেনেকুৱা বাইকখন পাবলৈ দেই। ধন্যবাদ আপোনালোকৰ চেনেললৈ মই কৈছোঁ। তুমি কেনেকৈ পঢ়িছিলা অকণমান কৈ দিয়াচোন ৰাইজক, অলপ সেইকাৰণে বহি পেলাই মই মানে অলপ দৰ্শকক কৈছোঁ, ইমান ৰিপৰ্টাৰ আহিছে অথনিৰ পৰা, তো বাৰু আপোনালোক কোনটো চেনেলৰ সেইটো কৈছে? ভক্সেল টিভি। ভক্সেল টিভি দৰ্শকসকলক মই মানে নমস্কাৰ জনাইছোঁ, আৰু বহুত আজি ফকটীয়া মানে ভাল ৰিজাল্ট কৰি মোৰ বহুত ভাল লাগিছে, আৰু গোটেই অসমৰ মানুহৰ মানে মই গৌৰৱ মানে মোৰ মানে মই তেওঁলোকৰ কাৰণে প্ৰেৰণা মানে প্ৰেৰণা গৌৰৱ বনি গৈছোঁ এনেকৈ চবৰ কাৰণে, আৰু কথাটো হ'ল কি মই মানে বহুত কষ্টৰে পৰিছিলোঁ, আৰু মোৰ গোটেই গাঁৱৰ মানুহৰ মানে আপোনাৰ গাঁৱৰ আলহী বুলি কৈছিলে, কেলে মানে কেলে মানে কাৰণটো হ'ল মানে আমাৰ ঘৰৰ ওচৰত য'তে জুই জ্বলাই ভাত বনাই মই অলপ সময় তেওঁলোকৰ ওচৰলৈ যাওঁ, সেই জুইকণৰ ওচৰতে পোহৰকণৰ ওচৰতে মই কিতাপখন মেলি অলপ পঢ়োঁ, আকৌ জুই নুমাই আকৌ বেলেগ এঘৰলৈ যাওঁ, তেনেকৈ পঢ়ি পঢ়ি মই গাঁও আলহী বুলি জানো, আৰু এনেকুৱা এটা ফকটীয়া মানে ভাল ৰিজাল্ট কৰি মই আপোনালোকক দেখাই দিলোঁ, আৰু বহুত বহুত আনন্দ আজি, বহুত আনন্দ মোৰ মানে ভক্সেল টিভিক ধন্যবাদ জনাইছোঁ যে আপোনালোক আমাৰ ঘৰলৈ আহিলে, আৰু আমাৰ ঘৰো নাছিলে, আমাৰ ঘৰো নাছিলে, গোটেই বতাহ ধুমুহাত উৰাই থৈ গ'ল, আৰু নতুনকৈ বনাইছে, ফ'ৰ লেনৰ পইচা পায়, আৰু
বন্ধুসকল ভিডিওটোর মাজত সৰু এটা স্পন্সৰ কৰিলো যোনটো আপোনালোকৰ দরকার একদম আপোনালোকে 14 ইয়াৰ চেকআপ কৰি লব পাৰিব চেকআপ মানে আপোনালোকৰ নহয় মানে বাইকৰ চেকআপ তো বাজাজ অকল মই আছো নন্দন বাজাজ একদম আমাৰ মৰাণ মেডিকেল যোনটো মৰাণ আছে মৰাণ মেডিকেল একদম উপস্থিত আৰু আপোনালোকে যদি ইয়াৰ নতুন বাইকখন লয় তেতিয়া অকল হাই ছেকেণ্ডেৰী আৰু মেট্ৰিক যোনে যদি দিছে তেওঁলোকৰ কাৰণে একদম স্পেচিয়েল অফাৰ আপোনালোকে পাব 1500 টকা কেচ বেক প্লাছ লৈ পাব 5000 টেল আৰু বেলেগ সকলো কাৰণে এটা অফাৰ হয় আপোনালোকে যদি বাইক আল্ফ লয় তেতিয়া আপোনালোকে মানে কি হ'ব ইয়াত চাই দিব মানে কি অফাৰ পাব কিন্তু কথাটো আপোনালোকে ইয়াত আহিলে কিন্তু মোৰ কোডটো ক'ব লাগিব মহানৱ টেন ইয়াত আছে আপোনালোকে কোডটো কৈ দিব তেতিয়াহে পাব এতিয়া জেগাটো চেঞ্জ কৰি দিয়া হ'ল তোমাৰ অনুৰোধত এয়া মই অনুৰোধ কৰিলোঁ মানে কি হ'ল এতিয়া তলত গোটেই আপোনাৰ বেলেগ বেলেগ গোটেই মিডিয়া আহিছে আপোনাৰ বহুত বেলেগ বেলেগ টিভি আপোনাৰ হাথিয়াৰ টিভি তাৰপিছত জখিনী সব টিভি আহিছে তো সেইকাৰণে মই আপোনালোকৰ চেনেলটো মানে মই ভক্সেল টিভি বহুত আগৰ পৰা চাওঁ তেওঁলোকক ভাল লাগে তো তেওঁলোকে ইণ্টাৰভিউ দিওঁ আৰু ইণ্টাৰভিউ দি দি মই ভাগৰি গৈছোঁ অঁ তোমাৰ ঘৰটো নাছিলে যে ক'ত পঢ়িছিলা মানে ঘৰটো যেতিয়া নাছিলে মোৰ মানে বতাহত উৰাই লৈ গৈছিলে তো এইটোতো এতিয়া ফৰলেনৰ পইচাত বনাইছোঁ তো কেনেকৈ পঢ়িছিলোঁ সেইটো আপোনালোকে মই নকওঁ আপোনালোকে নিজেই চোৱা চোৱাই উই গ'ল পালে নদী পাৰ ইপাৰ সিপাৰ কৰোঁতে পানীত পৰি যায় পানীত পৰি যায় বৰ বেয়া লাগে নেকি তোমাৰ পৰা সকলোৱে প্ৰেৰণা ল'বলৈ আৰু তুমি লগৰবিলাকক পঢ়াৰ ক্ষেত্ৰত সহায় কেনেকৈ কৰা লগৰবিলাকক মানে মই পূৰা সহায় কৰোঁ মানে পঢ়াৰ ক্ষেত্ৰত তাহাঁতি মানে একদম মানে এনেকুৱা সহায় কৰোঁ তাহাঁতি একদম মানে পূৰা সহায় কৰোঁ কেনেকৈ কৰোঁ কি নকৰোঁ মই সেইটো নকওঁ কালি আপোনালোকক মই দেখাওঁ এয়া চোৱাক হেল্ল' কিনো কৰিবি অ' ঘৰটো উৰাই নিলে বতাহত এতিয়া কিনো কৰিবি হাবিত বহিয়ে গেম খেলি আছোঁ এতিয়া কিতাপ পঢ়াৰ কথা কৈছোঁ কিতাপেই নাই মোৰ ওচৰত কিনো পঢ়িবি আমি লাচিতৰ তেজৰ মানুহ লাচিতে যদি এদিনত গড় বনাব পাৰে আমি কেলৈ এদিনত পঢ়ি হেৰি কৰিব নোৱাৰিম ৰ মই কিতাপ চিতাপ চব গোটাই লওঁ একদম পৰীক্ষা একদিনাখন পঢ়ি একদম ফালি দিব লাগিব আমি দে নাই নপঢ়োঁ মই নপঢ়োঁ মই সঁচা কথা কৈছোঁ মোৰ ওচৰত কিতাপো নাই নপঢ়োঁ আৰু একদম নপঢ়োঁ তই নপঢ়িবি দেই অঁ দে দে বহুত ভাল লাগে তেওঁলোকৰ নিউজ ধন্যবাদ ভাল লাগিল আৰু এতিয়া মই বহাইছো দেই বাই বাই ধন্যবাদ দেই A few moments later. Hey, ভাটি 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 এ ভাটি হেই এফলে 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 ও তুমি এ ঘৰত লাগে বিচাৰি গলো মই তোমাক নমস্কাৰ এ এ এ লপিন আ হা হা মানে মানে কেনেকে কি পঢ়িছিলা মানে সেইটো সেইটো মানে মই বহুত কথা ক'লো আজি মই মানে মোৰ একদম পাৰ্চনেল যোনটো মই মানে আপোনালোকে বহুত প্ৰেৰণা ল'ব পাৰি মই মানে কি হয় বহুত কষ্টই পঢ়িছিলোঁ মানে মই আপোনাৰ কি হয় এইপিনে মানে গাঁৱত মানে মোৰ আমাৰ ঘৰ ইমান দুখীয়া আছিলোঁ মানে আমাৰ মানে আপোনাৰ জুই চলা কাঠি ইমানলৈকে একো নাছিলে মানে মই মানে কি হয় আপোনাৰ এই ঘৰৰ গাঁৱৰ ৰাস্তাত পাত চাত পৰি থাকে যে পাত চাত একদম একেলগে গোটাম আৰু মানে শিলগুটি দুটা লৈ একদম মাৰি থাকোঁ মাৰি থাকোঁ মাৰি থাকোঁ যেতিয়া জ্বলে আৰু একদম কিতাপ মেলি দিওঁ আৰু দিলে একদম চব পঢ়ি মানে তো আজি এই ভিডিঅ'টো অকল মনোৰঞ্জনৰ কাৰণে বনোৱা হৈছিলে একদম বেয়া চাই নাপাব জানাম দেই আৰু মানে যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিল চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ একদমেই নাযাব ক'লে মানে ছাবস্ক্ৰাইবটো কৰিলে বহুত ভাল লাগে মনটো আৰু আৰু ভাল ভাল ভিডিঅ' দিবলৈ মজা আৰু ইনষ্টাগ্ৰামত মজা মজা মানে আজিকালি ৰীল দিব ধৰিছোঁ একদম জমনি জমনি একদম চাই মানে আপোনাৰ হাঁহি পৰা মজা পাই যাব ডেছক্ৰিপশ্যনটো আছে ইয়াতো লিখা আছে মহানৱ টেন বুলি ফ'ল'টো কৰি দিব আৰু ভিডিঅ'টো যদি চাইছে আপোনালোকে কমেণ্ট এটা প্লিজ দিব যেনেকুৱা যি হ'লেও যেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট এটা দিব আৰু চাইডতে ভিডিঅ' এটা আহি আছে আগৰ ভিডিঅ' এইটো চাই ভাল পাব আপোনালোকে ক্লিক কৰি দিয়ক তো সেয়াই আৰু তো থেংক ইউ আৰু